হাজুৰ বৰম্বৰ প্ৰশাসনৰ উচ্ছেদ অভিযান। দখলমুক্ত বৰম্বৰ দুৰ্গা মন্দিৰৰ সমীপত চৰকাৰী ভূমি। পুৱাৰে পৰা এইদৰে চৰকাৰী ভূমি দখল কৰি ঘৰ সজা এইসকল লোকৰ বিৰুদ্ধে যুযুধান হ'ল বন বিভাগ কামৰূপ জিলা প্ৰশাসন। হাজুৰ বৰম্বৰত বন বিভাগৰ মাটি দখলকাৰীৰ বিৰুদ্ধে এইদৰে চলিল অভিযান। 200 অবৈধ ঘৰত চলিল এক্সেভেটৰ বুলডোজাৰ। এফালৰ পৰা দখলমুক্ত হ'ল হাজুৰ বৰম্বৰ পাহাৰ। আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ বৃহৎ দল লগত লৈ চলা এই উচ্ছেদ অভিযানত বন বিভাগৰ মাটি দখল কৰি ঘৰ সজা 200ৰো অধিক পৰিয়ালৰ ঘৰ ভাঙিলে প্ৰশাসন বন বিভাগে। চৰকাৰী ভূমিত অবৈধভাৱে স্থাপন কৰা ক্ৰেচাৰো উচ্ছেদ। দীৰ্ঘদিন ধৰি চৰকাৰী ভূমিত দখল কৰি স্থাপন কৰা এইটো ক্ৰেচাৰো উচ্ছেদ কৰিলে প্ৰশাসনে। কাৰ্যসূচী এইটো এভিকশ্যন হৈছে ফৰেষ্ট এলেকা যিবিলাক মানে ইলিগেল এনক্লোজাৰ্ছ আছে তেওঁলোকক আমি ৱেবছাইট অভিযান আৰম্ভ কৰিছোঁ আজি। এইখিনি কি পাইছে? এইটো বৰম্বৰ ফৰেষ্ট লেণ্ডত থকাখিনি উচ্ছেদ ফৰেষ্ট আছে, আমিতো নিজে আছোঁ, পুলিচ প্ৰশাসন আছে। কামৰূপ জিলা প্ৰশাসন হাজু চক্ৰ বিষয়াৰ লগতে উত্তৰ কামৰূপ বন বিভাগৰ বৃহৎ দলে চলোৱা এই উচ্ছেদ অভিযানত সম্পূৰ্ণ দখলমুক্ত হ'ল বৰম্বৰ পাহাৰ। এইটো হৈ আছে বৰম্বৰ যিখিনি আমাৰ ৰিজাৰ্ভ ফৰেষ্ট এৰিয়াত পৰে, তো তাত যিমানখিনি এনক্ৰোচমেণ্ট আছে এইটো ফৰেষ্টৰ ইনিচিয়েটিভ হয়, তেওঁলোকে এনক্ৰোচমেণ্ট ফ্ৰী কৰিব বিচাৰিছে, তো সেইকাৰণে আমি তেওঁলোকক সহায় কৰি আছোঁ। কিমান পৰিয়াল আছে বৰ্তমানলৈ? আমাৰ 3 ঘৰ সম্পূৰ্ণভাৱে এনক্ৰোচমেণ্টত আহিছে। হাজুৰ পৰা প্ৰাঞ্জল কলিতাৰ ৰিপৰ্ট, ইছান নিউজ।